শ্ৰৱণ দৈত্য জানে সকলোৱে দৈত্যৰ ৰখতে জন্মিলো মই দৈত্যৰ কুলতে অধম কল্প বুলি হাঁহে মত্যৰ মানৱ আৰু স্বৰ্গৰ দাম্ভিক দেৱতা আৰু সেই জ্বলন্ত অগ্নিত খেতাহুতি প্ৰদান কৰে তপোবন বাসী ভণ্ড তপস্বীহতে দেৱতাৰ দৰ্প শূন্য কৰিবৰ হেতু জয় কৰিলো মই ইন্দ্ৰৰ সহিতে ৩৩ কোটি দেৱতাক পুৰুষ ইন্দ্ৰই লবণৰ ভয়ত বনে বনে কৰিছে পলায়ন এতিয়া বাকী মাথো মত্যৰে মানৱ আৰু সেই ভণ্ড তপস্বীহতে প্ৰতিশোধৰ জ্বালা মোৰ হোৱা নাই উপকাৰ সঁচা কথা পিতৃদেৱ কিমান শুনিম আৰু মৃত্যুপৰ বাণী উত্তম যাৰ ভয়ত ত্ৰিজগত হয় কম্পমান এই বাৰু কিবা দৰে হহুৱেনে তীব্ৰ অপমান পুত্ৰ পিতা হাজু কৰা মোৰ শতু ৰংগ বাহিনী মত্তৰ মানৱকে আক্ৰমণ কৰাৰ পূৰ্বে ধ্বংস কৰি সেই ভণ্ড তপস্বীৰ আশ্ৰম লৈ মোৰ চতুৰংগ দৈত্য বাহিনী এফালৰ পৰা জ্বলাই দিল বিশ্বামিত্ৰ লিখি আছো মানৱৰ মহা মংগলৰ বাবে কৰিছে আয়োজন বোলা পুত্ৰ পিতা যাওঁ আমি বিশ্বামিত্ৰক বিচাৰি বলক পিতা বিশ্বামিত্ৰ